নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। আজি মই আপোনালোকৰ বাবে এখন নটিচ লৈ আহিছোঁ, আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটৰিয়েটৰ বিভাগত যিসকলে লাইব্ৰেৰিয়ান পদৰ বাবে এপ্লাই কৰি থৈছিলে সেইসকলৰ ইতিমধ্যে ইণ্টাৰভিউ ডেট ঘোষণা কৰা হৈছে। 2 নৱেম্বৰ 2020 ৰাতিপুৱা 10 বজাৰ পৰা কনফাৰেন্স হল ছেকেণ্ড ফ্ল'ৰ অফ গোপীনাথ বৰদলৈ ভৱন ইন আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটৰী দিছপুৰ গুৱাহাটী 6। এই এড্ৰেছত আপোনালোকৰ 2 নৱেম্বৰ 2020 আপোনালোকৰ ইণ্টাৰভিউ লোৱা হ'ব আৰু এই ইণ্টাৰভিউৰ বাবে আপোনালোকক আপোনালোকৰ কল লেটাৰবোৰ পোষ্টৰ দ্বাৰা পঠিয়াই দিয়া হৈছে। আপোনালোকৰ নিজৰ পিনক'ডত আপোনালোকে পোষ্টৰ দ্বাৰা আপোনালোকৰ কল লেটাৰবোৰ পাই যাব আৰু আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাবলৈ হ'লে আপোনালোকে সকলো অৰিজিনেল বায়'ডাটা ডকুমেণ্টছ সকলো লৈ যাব লাগিব আৰু আপোনালোকৰ ভাইবা ভইচো হ'ব। তাৰ নেক্সট ডেট ভাইবা ভইচ হ'ব 3 নৱেম্বৰ 2020 ৰাতিপুৱা 11 বজাৰ পৰা আপোনালোকৰ ভাইবা ভইচ হ'ব। 2 নৱেম্বৰ আৰু 3 নৱেম্বৰ এই দুইটা তাৰিখতে আপোনালোকৰ ইণ্টাৰভিউটো লোৱা হ'ব আৰু অধিক আপোনালোকে তথ্য জানিবলৈ হ'লে ইয়াৰ অফিচিয়েল ৱেবছাইট দিয়া আছে, অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে আৰু জানিব পাৰিব আৰু অফিচিয়েল ৱেবছাইটটো হৈছে www.assamassembly.gov.in। এই অফিচিয়েল ৱেবছাইটত আপোনালোকে এনি ফৰ ফিউচাৰ ইনফৰ্মেশ্যন আপোনালোকে এই অফিচিয়েল ৱেবছাইটত পাই যাব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনত ইয়াৰ নটিচখন দি দিছোঁ, আপোনালোকে ক্লিক কৰি ভালকৈ পঢ়ি চাব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন, চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো লগাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।